আহোঁতে প্ৰিন্সিপালে অসম সম্পৰ্কে বুৰঞ্জী পুনৰ্বাখ্যা দিছিল। সেই সেই কথাটো বৰ আমি ইতিমধ্যে কনডেম কৰিছোঁ আৰু অসমৰ বিভিন্ন জিলাত ইতিমধ্যে কপিল সিব্বাল আৰু ইন্দিৰা জয়সিঙৰ প্ৰতিমূৰ্তিও দাহ কৰিছিল ক্ষোভিত জনগণে। অতি লজ্জাজনক আৰু ধিক্কাৰজনক কথা, 12 তাৰিখে শেষ শুনানিৰ দিনা ভাৰত চৰকাৰৰ প্ৰতিনিধি চলিচিটৰ জেনেৰেল তুষাৰ মেহতাই স্পষ্টভাৱে আদালতৰ মজিয়াত কৈছিল যে কপিল সিব্বাল ডাঙৰীয়াই 7 তাৰিখে সুপ্ৰিম কোৰ্টৰ মজিয়াত অসমখন ম্যানমাৰৰ অংগ বুলি যিটো কথা কৈছিল এইটো সম্পূৰ্ণ ভুল, এইটো ভুল তথ্যৰ ওপৰত আধাৰিত আৰু এইটো ভুল কথা কৈছে আৰু তেওঁৰ এইটো ভুল হৈছে স্পষ্টভাৱে কৈছিল। তাৰপিছতো কপিল সিব্বাল বহি আছিল, কপিল সিব্বালে কিন্তু সেইটো স্বীকাৰ নকৰিলে। কপিল সিব্বালে থিয় হৈ সুপ্ৰিম কোৰ্টত সেইদিনা কৈছে আমি আছোঁ কোৰ্টত, তেওঁ কৈছে যে গুগলত চাৰ্চ কৰি আৰু অসম গভমেণ্টৰ ৱেবছাইটত তেওঁ হেনো তথ্য পাইছে যে অসমখন ম্যানমাৰৰ অংগ আছিল, ৰাম ৰাম। তথাপিও চলিচিটৰ জেনেৰেল ভাৰতৰ হৈ চলিচিটৰ জেনেৰেলে কথাটো স্পষ্টকৈ নস্বাত কৰাৰ পিছতো কপিল সিব্বালৰ দুঃসাহস যে তেওঁ মিছা কথাটোকেই তেওঁ ৰৈ গ'ল, তেওঁ স্বীকাৰ নকৰিলে সুপ্ৰিম কোৰ্টত যে এইটো তেওঁৰ ভুল হৈছিল। গতিকে এইটো অত্যন্ত গৰিহণাৰ যোগ্য আৰু ধিক্কাৰযোগ্য কথা যে কপিল সিব্বাল কংগ্ৰেছ দলৰ মানুহ আৰু তেওঁ আচলতে মানে বুৰঞ্জী নাজানে, কোনো জ্ঞান নাই, তেওঁ অসমক ম্যানমাৰৰ অংগ বুলি কৈছে। ম্যানমাৰে অসমখন 3 বাৰ আক্ৰমণ কৰিছিল, তেতিয়া দেশখনৰ নাম আছিল আভা, কাণ্ট্ৰি অফ আভা, তাৰপিছত দেশখনৰ নাম হ'ল ব্ৰহ্মদেশ আৰু আজিৰ তাৰিখত দেশখন হ'ল ম্যানমাৰ। গতিকে তেওঁলোকে আমাক অসমক আক্ৰমণহে কৰিছিল আৰু আক্ৰমণ প্ৰতিহত কৰিবৰ কাৰণে আমাৰ সেই তদানীন্তন অসমৰ ৰজা চন্দ্ৰকান্ত সিংহ আৰু পুৰন্দৰ সিংহ এই দুয়োজন ৰজাই ব্ৰিটিছৰ সহযোগিতা বিচাৰিছিল আৰু ব্ৰিটিছে তেতিয়া মানসকলক খেদি মানে প্ৰথমে গোৱালপাৰাৰ পৰা মানে গোৱালপাৰাৰ পৰা মানসকলক খেদিলে, গুৱাহাটীৰ পৰা খেদিলে, কলিয়াবৰৰ পৰা খেদিলে, তাৰপিছত তেনেকৈ আগুৱাই গৈ ৰংপুৰ, সেই সময়ত আমাৰ ৰাজধানী আছিল শিৱসাগৰৰ, ৰংপুৰৰ পৰা খেদিলে, খেদি গৈ আল্টিমেটলি ইৰাৱতী নামৰ ইৰাৱতী নদীৰ পাৰত ইয়াণ্ডামু নামে ঠাইত ব্ৰিটিছৰ সামৰিক বাহিনীৰ বিষয়া আৰু আভা ৰজাৰ প্ৰতিনিধিৰ সৈতে চুক্তি কৰিলে, সেইখনেই হ'ল ইয়াণ্ডামু সন্ধি। গতিকে ইয়াণ্ডামু সন্ধিৰ এইটো দুটা বিদেশী শক্তিৰ মাজত হ'ল, এটা হ'ল ব্ৰিটিছ আৰু এটা হ'ল বাৰ্মিজ, মানে আভা, দি কাণ্ট্ৰি অফ আভা, আজিৰ ম্যানমাৰ। অসমৰ ৰজাৰ তাত কোনো স্বাক্ষৰ নাই, গতিকে সেই ইয়াণ্ডামু সন্ধি কৰিহে ব্ৰিটিছে ব্ৰিটিছ অকুপাইড ইণ্ডিয়াৰ লগত, আছাম অকুপাইড ইণ্ডিয়াখন ইণ্ডিয়াৰ লগত ব্ৰিটিছ অকুপাইড আছামটো জুৰি থৈ গ'ল ব্ৰিটিছে। এইটোৱেই ইতিহাস, এইটোৱেই শুদ্ধ আৰু সত্য কথা, কিন্তু ম্যানমাৰৰ অংগ বুলি কোৱাটো 100% ভুল। গতিকে তেওঁ কিয় কৈছে উদ্দেশ্য প্ৰণোদিত, এইটো এটা উদ্দেশ্য প্ৰণোদিত, এইটো এটা খেলিমেলি, কাৰণ তেওঁ আমাৰ গোচৰবোৰৰ যি যুক্তি যি তথ্য সেইবোৰ নস্বাত কৰিব নোৱাৰি পাগলৰ দৰে এই মিছা কথা কৈ এটা উদ্ভণ্ডলী কৰিবৰ কাৰণে চেষ্টা কৰিছে। আৰু ঠিক তেনেকৈ মানে ইন্দিৰা জয়সিঙেও সৰ্বানন্দ সোণোৱালৰ IMDT আইন বাতিল কৰা কেছত মহামান্য উচ্চতম ন্যায়ালয়ৰ 3জন বিচাৰপীঠে ৰায় দিছিল, বহুত ভাবি চিন্তি গভীৰভাৱে বিশ্লেষণ কৰি, যে অসমত সোমোৱা বিদেশীবোৰ হ'ল নীৰৱ আগ্ৰাসনকাৰী আৰু আভ্যন্তৰীণ বিশৃংখলা সৃষ্টিকাৰী লোক, তেওঁলোক শত্ৰু, এনিমি অফ দি কাণ্ট্ৰি, যে সেই কথাটো উঠাই ল'ব লাগে বুলি ইন্দিৰা জয়সিঙে কৈ সেই সময়ৰ 3জন যাজক অপমান আৰু অপদস্থ কৰিছে। গতিকে ইন্দিৰা জয়সিঙেও মানে এই অসমৰ বিৰুদ্ধে, যিহেতু অসমৰ বিদেশী সমস্যা তেওঁলোকৰ ষ্টেটত নাই, তেওঁলোকৰ ওচৰ চাপিছিলে নাগৰিকত্বৰ ভিত্তিবৰ্ষক লৈ, আৰু এতিয়া শেহতীয়াকৈ আকৌ কাক লৈ ৰাজপথত পুনৰ আন্দোলনৰ কথা কোৱা হৈছে, কি ক'ব এই সন্দৰ্ভত? নাম অসম সন্মিলিত মহাসংঘৰ তৰফৰ পৰা আমিয়েই ভাৰতৰ ভিতৰত প্ৰথম সংগঠন যিয়ে নাগৰিকত্ব সংশোধনী আইনখন আনিবৰ কাৰণে 2016 চনত নৰেন্দ্ৰ মোদীৰ চৰকাৰে যিখন নটিফিকেশ্যন জাৰি কৰিছিল, 7 ছেপ্টেম্বৰৰ নটিফিকেশ্যন 2016, সেইখনকেই অবৈধ, অসাংবিধানিক, পক্ষপাতমূলক বুলি মহাসংঘই 8গৰাকী বিশিষ্ট ব্যক্তিৰ জৰিয়তে গোচৰ তৰিছিল। আৰু সেই গোচৰটো, এই কা বিৰোধিতা কৰা গোচৰটো আমাৰ 2016ত
মাত্ৰ দুটা শুনানি লৈ মহামান্য উচ্চতম ন্যায়ালয়ৰ দুজনীয়া বিচাৰপীঠ ৰোহিণ্টন ফালিনৰিমান আৰু ন্যায়াধীশ ৰঞ্জন গগৈৰ দুজনীয়া বিচাৰপীঠে পাঁচজনীয়া সাংবিধানিক বিচাৰপীঠলৈ প্ৰেৰণ কৰিছিল। গতিকে ভাৰতৰ ভিতৰত কেৱল মহাসংঘৰ গোচৰটোহে সাংবিধানিক বিচাৰপীঠৰ শাখা বিৰোধিতা কৰা। কিন্তু বিজেপিৰ যিহেতু ফুল ফেজেড মেজৰিটি আছে বহুথ অফ দি পাৰ্লিয়ামেণ্ট, সেইকাৰণে 2019 মানে তেওঁলোকে আল্টিমেটলি কা সম্পূৰ্ণৰূপে আইন প্ৰৱৰ্তন কৰিলে, ৰাষ্ট্ৰপতিয়ে ছাইন কৰিলে, আইন হ'ল। কিন্তু সেই আইনখন আজিৰ তাৰিখলৈকে কাৰ্যকৰী হোৱা নাই। কি কাৰণত? যিহেতু মহাসংঘৰ গোচৰ এক নম্বৰতে সাংবিধানিক বিচাৰপীঠত আছে, দুই নম্বৰ কাখন সম্পূৰ্ণৰূপে আইন হিচাপে পৰিগণিত কৰাৰ লগে লগে অসমৰ তথা ভাৰতৰ বিভিন্ন ৰাজ্যই তৰিলে গোচৰ টোটেল 350টা। এই 350টা গোচৰ মুখ্য ন্যায়াধীশৰ বিচাৰপীঠত বিচাৰাধীন হৈ আছে, কাৰ বিৰোধিতা কৰা। আৰু মই নিজে আমাৰ মহাসংঘৰ গোচৰটো হ'ল 68/2016, আৰু কাৰ সম্পূৰ্ণৰূপে কা আইন অনাৰ পিছত যিটো বিৰোধিতা কৰি গোচৰ তৰা হৈছিল মহাসংঘৰ জৰিয়তে, তাৰ মই মূল পিটিশ্যনাৰ 30টা খিলঞ্জীয়া সংগঠনৰ জৰিয়তে, সেইটো হ'ল 14/15/2019, আৰু এইটো মুখ্য ন্যায়াধীশৰ বিচাৰপীঠত বিচাৰাধীন হৈ আছে। গতিকে এই আমাৰ নাগৰিকত্ব সংশোধন নাগৰিকত্ব আইনৰ 6ক সম্পৰ্কীয় যি শুনানি হৈ গ'ল চাৰিদিনীয়া, আৰু এই শুনানিৰ যিটো চূড়ান্ত ৰায়, এই ৰায়টো হয় আমাৰ আগন্তুক মানে জানুৱাৰীৰ মাঘ বিহুৰ আগত নাইবা পিছত ঘোষণা কৰাটো নিশ্চিত। আৰু সেই ঘোষণা হোৱাৰ লগে লগে মহাসংঘই আমি মুখ্য ন্যায়াধীশক শীঘ্ৰে কাৰ বিৰোধিতা কৰা আমাৰ গোচৰৰ শুনানি ল'বৰ কাৰণে আমি আবেদন জনাম। গতিকে এই গোটেই বিষয়টো অসমৰ যিবোৰ দল সংগঠন আছে তেওঁলোকক মই কৰজোৰে আহ্বান জনাইছোঁ তেজপুৰৰ পৰা, যে তেওঁলোকেও মুখ্য ন্যায়াধীশ ডাঙৰীয়াক সকলোৱে আবেদন দিয়ক, আৰু আবেদন দি শীঘ্ৰে কাৰ বিৰুদ্ধে থকা গোচৰবোৰৰ শুনানিৰ ব্যৱস্থা কৰিবৰ কাৰণে আবেদন জনাওক। সেইটো আইনী প্ৰক্ৰিয়া আৰু ব্যৱস্থা। ৰাস্তাত আন্দোলন কৰি থাকিলে এই কা কেতিয়াও বাতিল নহয়। যেনেকৈ নাগৰিক আমাৰ IMDT আইনখন বাতিল হৈছিল, মহামান্য উচ্চতম ন্যায়ালয়ৰ তিনিজনীয়া বিচাৰপীঠে বাতিল কৰিছিল, সেই একেধৰণে যিহেতু আইন হ'ল, আইনখন আমি বাতিল কৰাব লাগিলে এইটো আদালতৰ জৰিয়তে কৰাব লাগিব। গতিকে সেইকাৰণে আজি কা সম্পৰ্কত মই স্পষ্ট কৰি অসমৰ জনগণক আৰু সংগঠনসমূহক মই আবেদন জনাইছোঁ যে আমিও আবেদন জনাম, আৰু সকলো সংগঠন দল সংগঠনে লগ লাগি মুখ্য ন্যায়াধীশক স্পেচিয়েল পিটিশ্যন দি শীঘ্ৰে কাৰ বিৰুদ্ধে থকা গোচৰবোৰৰ শুনানি লৈ এটা চূড়ান্ত সিদ্ধান্ত ল'বৰ কাৰণে আবেদন জনাব লাগে, আৰু এইটোৱে একমাত্ৰ ন্যায়িক পথ।